হেল্ল' ফ্ৰেণ্ডছ, ডাঙৰ খবৰ! প্ৰতিখন ঘৰে ঘৰে হ'ব এতিয়া গ্ৰেড থ্ৰী চাকৰি, মাত্ৰ 10 পাছ হ'লেই খাটাং চাকৰি। আপোনালোকে যদি মুঠ পদৰ সংখ্যা চাই, 80,000 পদ ধেমালি নহয়, মুঠ 80,000 গ্ৰেড থ্ৰী পদ ধেমালি নহয়। আপোনালোকে 10 পাছ হ'লে এই চাকৰি পাব, কিন্তু আপোনালোকে অলপ কষ্টও কৰিব লাগিব। আপোনালোক সকলোৱে জানেই যে বিনা কষ্টত কেতিয়াও কোনোৱে কোনো ধৰণৰ চাকৰি পোৱাটো সম্ভৱ নহয়। দৰমহা 30,000 পৰ্যন্ত মাহে, প্ৰথম মাহতেই 30,000 পাব, কিন্তু আপোনালোকৰ বয়সবিলাক মিলিলেহে এই চাকৰিত আপোনালোকে লাভ কৰিব পাৰিব। যদি আমাৰ এই ভিডিঅ'টি আপোনালোকে শেষ কৰি চাই, আপোনালোকে সকলোখিনি তথ্য এই ভিডিঅ'তে গম পাব। আনহাতে যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। আনহাতে যদি ফেচবুক পেজত আমাৰ ভিডিঅ'টি চাই আছে, পেজটি ফলো কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিব। আনহাতে আপোনালোকলৈ আৰু এটা গুৰুত্বপূৰ্ণ ঘোষণা আছে। আপোনালোকে অসম চৰকাৰৰ থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড নিযুক্তিৰ বাবে কমন নোট, কমন PDF পাব সকলো মাধ্যমতে, সকলো ছাবজেক্টৰে। চন 2000-ৰ পৰা 2021 চনলৈ পুৰণি প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা হয় এই কমন নোট। আপোনালোকে 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি ক্ৰয় কৰি ল'ব লাগিব মোৰ পৰা। প্ৰথম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এই কমন নোটৰ পৰা যথেষ্ট কমন আহিছিলে, গতিকে আপোনালোকে পাৰিলে মিছ নকৰিব, লৈ ল'ব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে এই 80,000 গ্ৰেড থ্ৰী ভেকেঞ্চিৰ এটা ভেকেঞ্চি নিজৰ নামত কৰিব হ'লে আপোনালোকে ভাৰতবৰ্ষৰ যিকোনো এখন ষ্টেটৰ কেণ্ডিডেট, এখন ষ্টেটৰ পাৰ্মানেণ্ট বাসিন্দা হ'ব লাগিব, স্থায়ী বাসিন্দা হ'ব লাগিব। আপোনালোকৰ কোৱালিফিকেশ্যনবিলাক 10 পাছ হ'ব লাগিব, পাৰ্চেণ্টেজৰ কথা নাই, কিন্তু আপোনালোকৰ বয়সৰ কথা আছে ইয়াতে। আপোনালোকৰ বয়সবিলাক জেনেৰেলৰ 18-23 বছৰৰ ভিতৰত হ'ব লাগিব, বাকী SC ST-ৰ 5 বছৰ ৰিজাৰ্ভেশ্যন, OBC-ৰ 3 বছৰ ৰিজাৰ্ভেশ্যন। আৰু ইয়াতে ছিলেকশ্যন প্ৰক্ৰিয়াটো যথেষ্ট জটিল হয়, 5টা ভাগত আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়া ভাগ কৰি দিছে। কম্পিউটাৰ বেছড এক্সামিনেশ্যন হ'ব, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, মেডিকেল এক্সামিনেশ্যন হ'ব, ইয়াৰ পিছতে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। আৰু আমাৰ অসমৰ প্ৰাৰ্থীসকলে এক্সাম দিব পাৰিব ডিব্ৰুগড়, গুৱাহাটী, শিলচৰ, যোৰহাট, এই 4 ঠাইত। এপ্লাই অনলাইন যোগে কৰিব লাগিব। এপ্লিকেশ্যন ফি আছে জেনেৰেলৰ 100 টকা, OBC MOBC-ৰ 100 টকা, SC ST ওমেন, অল কেটেগৰীৰ ওমেনৰ নীল হয়, EX ছাৰ্ভিচমেনৰো নীল হয়। তো ফ্ৰেণ্ডছসকল, এই গ্ৰেড থ্ৰী ভেকেঞ্চিবিলাক অন্য কোনো বিভাগে নহয়, SSC ষ্টাফ ছিলেকশ্যন কমিশ্যনে মুকলি কৰি দিছে। 75,768 গ্ৰেড থ্ৰী লেভেলৰ ভেকেঞ্চি সম্পূৰ্ণ। ইয়াতে যদি আপোনালোকে চাই, তেতিয়াহ'লে ইয়াতে দেখিব BSFৰ বাবে কিমান ভেকেঞ্চি আছে, CISFৰ বাবে কিমান আছে, CRPFৰ বাবে কিমান আছে, SSBৰ বাবে কিমান আছে, ITBPৰ বাবে কিমান আছে, AR মানে আছাম ৰাইফলৰ বাবে কিমান আছে, SSFৰ বাবে কিমান আছে, NIRৰ বাবে কিমান আছে, সকলোখিনি ইয়াতে দি শেষত টোটেল 75,768 ভেকেঞ্চি মুকলি কৰি দিছে। তো ফ্ৰেণ্ডছসকল, আপোনালোকে অলপ কষ্ট কৰিলে এইবাৰ এইসমূহ ভেকেঞ্চিৰ ভিতৰত 10 পাছ যদি হয়, এটা ভেকেঞ্চি নিজৰ নামত কৰাটো অতি সহজ হ'ব। ধন্যবাদ, আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, ফেচবুক পেজত যদি আমাৰ ভিডিঅ' চাই আছে, পেজটি ফলো কৰি ল'ব।